তো নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ মোৰ অন্য এটা ভিডিঅ'লৈ টেক অনলাইন চেনেলৰ। আজি যিটো নেকি আপোনালোকৰ চেঞ্চাছৰ আপোনালোকৰ চেল্ফ ইমুলেশ্যনৰ যিটো আপোনালোকৰ পৰ্টেল আছে সেইটো অ'পেন কৰি দিছে। আপোনালোকে হয়তো গম পাই আছে। সেইটো কেনেদৰে আপোনালোকে নিজৰ ঘৰতে বহি মোবাইলৰ পৰা কেনেদৰে কৰিব পাৰিব এই বিষয়ে মই আপোনালোকক জনাবলৈ আহিছোঁ। তাৰ বাবে আপোনালোকে ক্ৰোম বা যিকোনো এটা ব্ৰাউজাৰ আপোনালোকে অ'পেন কৰি ল'ব। যিহেতু মই ক্ৰোমে অ'পেন কৰি লৈছোঁ। ইয়াতে আপোনালোকৰ দেখি পাইছে যে ac.census.gov.in যিটো এইটো পৰ্টেল হয়। এই পৰ্টেলটোত আপোনালোকে চেঞ্চাছৰ কাৰণে যিটো আপোনালোকৰ চেল্ফ ইনুমেৰেশ্যন HLO লগইন আছে। ইয়াতে আপোনালোকে প্ৰথমতে ৰেজিষ্টাৰ কৰিব লাগিব। তাৰপিছত আপোনালোকৰ ID এটা জেনেৰেট হ'ব। সেই আইডিটো আপোনাৰ ফিউচাৰ ৰেফাৰেঞ্চৰ কাৰণে দিব পাৰে বা আপোনালোকৰ চেল্ফ ইমুলেশ্যন পিৰিয়ডটো আপোনালোকৰ কমপ্লিট হ'ব পাৰে। কেনেদৰে কৰিব তাৰ বাবে আপোনালোকে ৱেবছাইটত আহিব লাগিব। এতিয়া ষ্টেপ বাই ষ্টেপ মই আপোনালোকক দেখাম, আপোনালোকে ভালদৰে চাই ল'ব। তাৰ বাবে আপোনালোকে যিটো আপোনালোকৰ ষ্টেট UT আছে এইটো আপোনালোকে চিলেক্ট কৰিব লাগিব। যিহেতুকে মই অসমৰ হয়, ইয়াতে মই আছাম চিলেক্ট কৰিম। যদি আপোনালোকে অন্য কোনোবা ষ্টেটৰ হয় তেনে ইয়াতে চিলেক্ট কৰি ল'ব আপোনালোকৰ নিজৰ ষ্টেটটো। তাৰপিছতে ইয়াতে নেম অফ দ্য হেড অফ দ্য হাউচ হোল্ড আছে। ইয়াতে আপোনালোকৰ যিটো হেড অফ দ্য হাউচ হোল্ড হয় সেই হাউচ হোল্ডৰ নামটো লিখিব, মানে যাৰ নামত আপোনালোকে এপ্লাই কৰিব বিচাৰে বা যিজন আপোনালোকৰ ঘৰৰ মেইন মুৰব্বী হয় সেই মানুহজনৰ নামটো লিখিব। তাৰপিছতে ইমেইল ID এটা আছে, এইটো অপশ্যনেল হয়। আপোনালোকে ইমেইল ID দিবও পাৰে, নিদিও বুলি ক'লেও পাৰে, একো প্ৰব্লেম নাই। তাৰপিছত আৰু মোবাইল নম্বৰ দিব লাগিব। আপোনালোকৰ মোবাইল নম্বৰটো দিব। তাৰপিছত এটা তলত কেপচা আছে, সেই কেপচাটো আপোনালোকে ফিল কৰি ল'ব। তলত যিটো যেনেদৰে লিখা আছে 2EZPKT, এইটো স্মল কেপিটেল আপোনালোকে চাই ল'ব। চেম টু চেম এছ লিখিব লাগিব আপোনালোকে। ইয়াতে আপোনালোকৰ এতিয়া এইটো ফিল কৰি লোৱাৰ পিছত গেট OTP কৰিব লাগিব। গেট OTP কৰাৰ পিছত আপোনালোকৰ যিটো ৰেজিষ্টাৰ্ড মোবাইল নম্বৰ, সেইটো মোবাইল নম্বৰ আপোনালোকে এতিয়া এপ্লাই কৰি দিব। সেই নম্বৰটোত আপোনালোকে OTP যাব, সেই OTP ইয়াতে ফিল কৰি ল'ব। মই এইকেইটা ডিটেইলছ ফিল কৰি লৈছোঁ। গেট OTP কৰাৰ পাছতে ইয়াতে OTP চেণ্ড টু ইয়ৰ মোবাইল নম্বৰ লিখাকৈ আহি যাব। ইয়াতে অ'কে কৰিব। দেন আপোনাৰ তললৈ আহিব। তললৈ অহাৰ পিছত ইয়াতে আপোনালোকৰ যিটো OTP অপশ্যন আছে সেই OTP আপোনালোকে ফিল কৰিব। যিহেতুকে মোৰ OTP আহি গৈছে 428967, ফিল কৰি ল'ব। তাৰপিছত লেংগুৱেজটো চিলেক্ট কৰিব লাগিব, আপোনালোকৰ যিটো লেংগুৱেজ হয় প্ৰিফাৰেঞ্চ লেংগুৱেজ। যেনে মোৰ অসমীয়া হয়, ইয়াতে মই অসমীয়া দিছোঁ। তাৰপিছত এটা কেপচা আছে যিটো হয়, এই কেপচাটো ফিল কৰি ল'ব। চেম টু চেম লিখিব GDID9K। তাৰপিছত এইটো ভেৰিফাই OTP আছে, ইয়াতে ভেৰিফাই OTP কৰিব। ভেৰিফাই OTP কৰা লগালগ ইয়াতে আপোনালোকৰ যিটো পৰ্টেল হয় তাতে লগইন হৈ যাব। ইয়াতে আপোনালোকৰ যিটো ৰঙা ৰঙৰ অৱস্থান আছে সেইটো আপোনালোকে ফিল কৰিব লাগিব। সেইটো কৈছে তেনেদৰে ইয়াতে ঠিক আছে মই কৰি দিছোঁ। তাৰপিছত ইয়াতে জিলা আহিছে, আপোনালোকৰ যিটো ষ্টেট হয় সেইটোতো অট'মেটিক চিলেক্ট হৈ যাব। জিলা আহিছে, ইয়াতে জিলাত ক্লিক কৰিব। জিলাত ক্লিক কৰাৰ লগালগ ইয়াতে প্ৰতিখন ডিষ্ট্ৰিক্ট আহি যাব। ইয়াতে যিহেতুকে মই অসমৰ হয়, ইয়াতে মোৰ ডিষ্ট্ৰিক্টটো আহি যাব। ইয়াতে ডিষ্ট্ৰিক্টটো চিলেক্ট কৰিব। ইয়াতে মই যেনে মোৰ ডিষ্ট্ৰিক্টটো চিলেক্ট কৰি লৈছোঁ। তাৰপিছতে ইয়াতে পিনক'ড আছে, পিনক'ডটো আপোনালোকে চিলেক্ট কৰিব। পিনক'ডটো আপোনালোকৰ লিখি দিব যে কি হয়। ইয়াতে মই পিনক'ডটো লিখি দিছোঁ। আৰু তাৰপিছতে ইয়াতে আপোনালোকৰ তলত আহিব গাঁও, নগৰ, স্থানীয়, চুবুৰীৰ লেণ্ডমাৰ্ক। ইয়াতে আপোনালোকৰ গাঁওখনৰ নাম চাৰ্চ কৰিব পাৰে, নগৰখনৰ নাম চাৰ্চ কৰিব পাৰে, স্থানীয় নাম চাৰ্চ কৰিব পাৰে, চুবুৰী কোনোবা লেণ্ডমাৰ্ক যদি আছে, স্কুলৰ নাম যেনে ধৰক এইবোৰ আপোনালোকে চাৰ্চ কৰিব পাৰে। ইয়াতে মোৰ গাঁওখনৰ নামটো চাৰ্চ কৰি দিছোঁ। ইয়াতে যেতিয়া গাঁওখনৰ নাম চাৰ্চ কৰিব ইয়াতে অট'মেটিক আহি যাব। ইয়াতে আপোনালোকৰ ডিষ্ট্ৰিক্টখন লগতে আহি যাব, ভালকৈ চাই ল'ব। ইয়াতে মই চিলেক্ট কৰি দিছোঁ। তাৰপিছত ইয়াতে সন্ধান কৰক কৰি দিছোঁ। ইয়াতে সন্ধান কৰক কৰাৰ লগালগ ইয়াতে আপোনালোকৰ যিখন গাঁও হয় সেই গাঁওখন আহি যাব। ইয়াতে আপোনালোকৰ নিজৰ বাসস্থানৰ অৱস্থানটো ইয়াতে আপোনালোকে চাৰ্চ কৰি চাই ল'ব পাৰে। যিটো নেকি আপোনালোকৰ গাঁও বাসস্থান হয়, মানে যিটো আপোনালোকৰ ঘৰৰ হয় সেই ঘৰৰ তাতে আপোনালোকে পিন পইণ্টটো নিব লাগিব। যিটো আপোনালোকৰ এৰিয়া হয় সেই পিন পইণ্টটো ইয়াতে নিব। যিহেতুকে মোৰ ইয়াতে ধুনীয়াকৈ মই আগতে ভালকৈ চাই থোৱা আছে। ইয়াতে মই ইয়াত লিখা আছে যে আপোনাৰ বাসগৃহৰ অৱস্থান। ইয়াতে আপোনালোকৰ যিটো অক্ষাংশ আৰু দ্ৰাঘিমাংশ ইয়াতে আহি যাব। ইয়াত আপোনালোকৰ যদি ঠিক হয়, মানে আপোনালোকৰ লাল টিকটো তাত থাকিব লাগিব, এইটো আপোনালোকে চিলেক্ট কৰি ল'ব। তাৰপিছতে অৱস্থান সুনিশ্চিত কৰক আছে আৰু বাতিল কৰক আছে। যদি আপোনালোকৰ ঠিক ঠাইত যদি কৰাকৈ নাই, ইয়াত 2 ফিংগাৰ ইউজ কৰিব। আপোনালোকে 2 ফিংগাৰ ইউজ কৰি পিনে আপোনালোকৰ লোকেশ্যনটো ভালকৈ চিলেক্ট কৰি ল'ব। তাৰপিছতে এটা অৱস্থান সুনিশ্চিত কৰক বুলি আছে, ইয়াতে মই অৱস্থান সুনিশ্চিত কৰিছোঁ। যিটো মোৰ ঘৰ হয় সেইটো মই ইয়াতে সুনিশ্চিত। ইয়াতে আপুনি নেক্সট লোকপিয়লৰ ঘৰৰ বিৱৰণটো দিব লাগিব। প্ৰথম প্ৰশ্নটো হৈছে যে লোকপিয়ল গৃহৰ মজিয়াৰ প্ৰধান নিৰ্মাণ সামগ্ৰী। ইয়াত আপোনালোকৰ ঘৰটো বিশেষকৈ কিহেৰে সজোৱা হয়, মানে কিহেৰে বনোৱা হয় সেইটো হৈছে মাটি, কাঠ বা পোৰা ইটা, শিল, চিমেণ্ট
মোজাইক, মজিয়াৰ, টাইলছ, অন্যান্য ইয়াতে আপোনাৰ যি হয় চিলেক্ট কৰি ল'ব। তাৰপিছতে ইয়াতে লোকপিয়লৰ গৃহৰ বেৰৰ প্ৰধান নিৰ্মাণ সামগ্ৰী। ইয়াতে লোকপিয়লৰ যিটো ঘৰ হয়, মানে আপোনাৰ ঘৰটো যি হয় সেইটো আপোনাৰ কিহেৰে বেৰে সাজিছে। বেৰখন আপোনালোকৰ কিহৰ ঘাঁহ, খেৰ, বাঁহ আদি, প্লাষ্টিক, পলিথিন, মাটি, নুপুৰা ইটা কি হয় ইয়াতে আপোনালোকে চিলেক্ট কৰি ল'ব। কাঠ, গাঁথনি নকৰা শিল ইয়াতে ভালদৰে চাই ল'ব। তাৰপিছতে আছে যে লোকপিয়লৰ গৃহৰ ছালৰ প্ৰধান নিৰ্মাণ সামগ্ৰী। এতিয়া আপোনালোকৰ ছালখন কিহেৰে বনোৱা হয় সেইটো সুধিছে। যেনে ইয়াতে বহুতকেইটা অপশ্যন আছে, ঘাঁহ, খেৰ, বাঁহ, কাঠ, মাটি আদি, প্লাষ্টিক, পলিথিন, হাতে সজা টাইলছ, যন্ত্ৰত সজা টাইলছ, পোৰা ইটা, শিল, স্লেট, টিনপাত, ধাতু, চিট, এছবেচন চিট, কংক্ৰিট, অন্যান্য ইয়াতে যি আছে মানে। তাৰপিছত এই লোকপিয়ল গৃহৰ অৱস্থা আপোনাৰ কেনেকুৱা ধৰণৰ হয়, ভাল, বাসযোগ্য, জৰাজীৰ্ণ, মানে আপোনালোকৰ কেনেকুৱা ধৰণৰ ঘৰৰ অৱস্থা হয় সেইটো ইয়াতে চিলেক্ট কৰি ল'ব। ইয়াতে এইকেইটা প্ৰশ্ন আপোনালোকে চিলেক্ট কৰি উত্তৰটো ল'ব। ইয়াতে আপোনালোকে ছেভ কৰক আৰু আগবাঢ়ক অপশ্যন আহিব, আৰু ৰিছেটৰ অপশ্যন আহিব, আৰু আগলৈ আছে। যদি আপোনাৰ কিবা ডিটেইলছ ভুল হৈছে তেনে ইয়াতে আপোনালোকে আগলৈ যাব পাৰে। যদি আপোনালোকৰ চবটো ঠিক আছে তেনে ইয়াতে ছেভ কৰক আৰু আগবাঢ়ক আছে অপশ্যন। চ' ইয়াতে ক্লিক কৰিব। আকৌ ইয়াতে সুধিব যে আপুনি আগবাঢ়িব বিচাৰোঁতে নিশ্চিত নে, ইয়াতে আপোনালোক হয় নহয় আহিব। চ' ইয়াতে মই হয় কৰিম। তাৰপিছতে ইয়াতে প্ৰথম আপোনালোকে ইয়াতে এতিয়া পৰিয়ালৰ সদস্যসমূহৰ সম্পূৰ্ণ সম্পৰ্কীয় তথ্য দিব লাগিব। ইয়াতে পৰিয়ালত নিয়মিতভাৱে বাস কৰা লোকৰ মুঠ সংখ্যা, ইয়াতে আপোনালোকৰ টোটেল ঘৰত মানুহ কিমান আছে ইয়াতে তোমাৰ চাব পাৰে আপোনালোকে। ইয়াতে কিমানজন মানুহ আছে ইয়াতে মুঠ সংখ্যা আপোনালোকে চিলেক্ট কৰি দিব। তাৰপিছত নেক্সট ইয়াতে পৰিয়ালৰ মুৰব্বীৰ নেম ইয়াতে অট'মেটিক ফিল হৈ যাব, কাৰণ ঘৰৰ মুৰব্বীজনৰ নামতহে আপোনালোকে প্ৰথম এপ্লাই কৰোঁতে দিয়া হৈছিলে। চ' সেই তেখেতৰ নামটো ইয়াতে আহি যাব। তাৰপিছত ইয়াতে পৰিয়ালৰ মুৰব্বীৰ নাম, নিৰ্বাচিত ভাষা, ইয়াতে তেখেতৰ মানে কি ভাষা কয় তেখেতলোকৰ নিৰ্বাচিত ভাষা, ইয়াতে ভাষাটোৰ নাম লিখি দিব। তাৰপিছতে পৰিয়ালৰ মুৰব্বীৰ লিংগ, যেনে মোৰ পুৰুষ হৈ ইয়াতে মই পুৰুষ দি দিছোঁ। তাৰপিছতে যদি অনুসূচিত জাতি বা অনুসূচিত জনজাতি বা অন্যান্য হয় ইয়াতে আপোনালোকে ST SC তালিকা চাবলৈ ক্লিক কৰক। ইয়াতে মানে আপোনালোকে অনুসূচিত জাতি হয় নে অনুসূচিত জনজাতি হয়, চ' ইয়াতে আহি যাব। ইয়াতে অন্যান্য অপশ্যন আছে। যদি আপোনালোকে এই তালিকাটো চাব বিচাৰে তেনে ইয়াতে ST SC তালিকাৰ চাবলৈ ইয়াতে ক্লিক কৰক বুলি আছে। ইয়াতে ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে ইয়াতে তালিকাখন আহি যাব, আৰু এই তালিকাটোত আপোনালোকে চাই ল'ব পাৰে যে আপোনালোকে ST কাষ্টৰ হয়, SC কাষ্টৰ হয়। যেনে ইয়াতে আছে এইটো যিটো হয় SC কাষ্টৰ হয়, এইটো আপোনালোকে ইয়াতে চাব পাৰে কি কাষ্টবোৰ হয় SC। ইয়াতে যেনে তোমাৰ বাজপৰ, ভুইমালি, মালি, বিটিয়ালি, বনিয়া, দুৰ্গী, হীৰা, ইয়াতে কি হয় আপোনালোকে ইয়াতে চাই ল'ব। নেক্সট ইয়াতে আপোনালোকে ST পিছত STখিনি চাব পাৰিব। যেনে এইটো ST হয়, ST কাৰণে ইয়াতে যিটো অনুসূচিত জনজাতি হয় ইয়াতে আপোনালোকৰ যি হয় আপোনালোকৰ কাষ্টটো অনুযায়ী আপোনালোকৰ চাই ল'ব ইয়াতে যে আপোনালোকৰ কাষ্টটো ইয়াতে আছে নে নাই। নেক্সট ইয়াতে 3 নম্বৰলৈ যাব পাৰে, ইয়াতো আছে বাকী অপশ্যন। আপোনালোকে কাষ্টটো হয় নে নহয় কনফাৰ্ম ইয়াতে চাই ল'ব। মই গোটেইখন এবাৰ দেখাই দিছোঁ, আপোনালোকে যাতে চাবলৈ দৰকাৰ নাই। চ' ইয়াতে আপোনালোকৰ ভাষাৰ পৰা আদি কৰি গোটেই আপোনালোকৰ ৰিজনেল লেংগুৱেজলৈকে আছে, ইয়াতে আপোনালোকে চাই ল'ব। চ' এইখন লিষ্টখন ভালদৰে চাই ল'ব। তাৰপিছতে নেক্সট ইয়াতে আপোনালোকৰ কোনটো কাষ্টৰ হয়, যেনে মই অনুসূচিত জনজাতিৰ পৰা হয়, তো ইয়াতে অনুসূচিত জনজাতি চিলেক্ট কৰিম। তাৰপিছতে তললৈ আহিব যে ঘৰৰ মালিকানা স্থিতি, নিজা, ভাড়া, কিন্তু অন্য ঠাইত। ইয়াতে আপোনালোকৰ ঘৰৰ স্থিতিটো বেলেগৰ মাটি হয় নে নিজৰ মাটি হয় এইটো সুধিছে। চ' এইটো নিজৰ মাটি হয়, তো ইয়াতে নিজা দিম। যদি আপোনালোকৰ বেলেগৰ হয় ইয়াতে ভাড়া দি আছে তেনে ইয়াতে দিব পাৰে। তাৰপিছত বাস কৰা কোঠাৰ সংখ্যাও আছে। ইয়াতে কোঠাৰ সংখ্যা মিনছ মানে আপোনালোকৰ ঘৰৰ ভিতৰত কিমানকেইটা কোঠা আছে, মানে ৰুম আছে বিশেষকৈ, সেই ৰুমকেইটা কিমানটা ৰুম হয় ইয়াত আপোনালোকে চিলেক্ট কৰি দিব। তাৰপিছতে পৰিয়ালৰ বাস কৰা বিবাহিত দম্পতীৰ সংখ্যা, ইয়াতে যদি আপোনালোকে বিবাহিত হয় আৰু আপোনাৰ যদি ৱাইফ বা হাজবেণ্ড বাহিৰত থাকে দেন তেনেকুৱা ধৰণৰ মানুহবোৰকো ইয়াতে লিখি দিব পাৰে কিমানকেইজন আছে। ইয়াতে ডিটেইলছখিনি ফিল কৰাৰ পাছত ইয়াতে ছেভ কৰক আৰু আগবাঢ়কৰ অপশ্যন আছে। চ' ইয়াতে ছেভ কৰক আৰু আগবাঢ়ত ক্লিক কৰিব। আকৌ তাৰপিছত ইয়াতে হয় নহয় আহিব, তো ইয়াতে হয় দিব। চ' তাৰপিছত ইয়াতে আহিব আপোনালোকৰ পৰিয়ালত থকা সুবিধাসমূহৰ কথা আহিব। ইয়াতে খোৱা পানীৰ প্ৰধান উৎসটো আপোনাৰ ক'ৰ পৰা আহে বিশেষকৈ ইয়াতে সুধিছে যে সুধিত টেপৰ পানী, অসুধিত টেপৰ পানী, কুঁৱা, দমকল, নলীনাদ, নিজৰা, নদী, খাল, বৰপুখুৰী, পেকেট, বটলৰ পানী, অন্য উৎস।
ইয়াতে ক'ৰ পৰা আপোনালোকে পানী খায়, যেনে মই দমকলৰ বিশেষকৈ পানী ইউজ কৰা হয়, তো ইয়াতে দমকল দিব পাৰে যিবোৰৰ আছে। যদি অন্য উৎস আপোনালোকে মেচিন দি ইউজ কৰে বা আপোনালোকৰ পুখুৰী আছে, পেকেট বটল আছে, নদীৰ পৰা লয়, নিজৰাৰ পৰা লয় বা শোধিত টেপৰ পানী খায়, আপোনালোকে ক'ৰ পৰা পানীটো খায় সেইটো আপুনি দিব। এটা অন্য উৎস দিব পাৰে আপোনালোকে। যদি আপোনালোকৰ মটৰ আছে দেন অন্য উৎসটো দিব। প্ৰাপ্ত খোৱা পানীৰ উৎস, ইয়াতে চৌহদৰ ভিতৰত, চৌহদৰ ওচৰত, দূৰৈত, ইয়াতে আপোনালোকে ক'ৰ পৰা পানীটো খায়, বিশেষকৈ আপোনাৰ চৌহদৰ ওচৰত নে চৌহদৰ ভিতৰত নে না দূৰৈত আছে, আপোনালোকৰ ঘৰৰ ওচৰত আছে নে মানে দূৰত আছে, সেইটো হৈছে। তো মোৰ চৌহদৰ ভিতৰতে আছে, চৌহদৰ ভিতৰত। তাৰপিছতে পোহৰৰ প্ৰধান উৎস বিজুলী, কেৰাচিন, সৌৰশক্তি, অন্য তেল, অন্যান্য পোহৰৰ ব্যৱস্থাই নাই। ইয়াত আপোনালোকৰ পোহৰৰ প্ৰধান উৎসটো কি হয়, যেনে মোৰ বিজুলী হয়, তো ইয়াতে মই বিজুলী দিম, আপোনালোকে কি হয় দি ল'ব। তাৰপিছতে শৌচালয়ৰ উপলব্ধ অৱস্থা, ইয়াতে আপোনালোকৰ শৌচালয়ত উপলব্ধ ব্যৱস্থাটো কেনেকুৱা হয়, কেৱল পৰিয়ালটোৱে ব্যৱহাৰ কৰে, অন্য পৰিয়ালে ব্যৱহাৰ কৰে, ৰাজহুৱা শৌচালয়। ইয়াত আপোনালোকৰ শৌচালয়টো নিজৰ হয় নে বেলেগৰ হয় নে কি হয়, যেনে মোৰ কেৱল পৰিয়ালৰ ব্যৱহাৰৰ কাৰণে হয়। তাৰপিছতে ইয়াতে যদি আপোনালোকৰ নাই, ইয়াতে নাই কৰি মুকলি ঠাইত আপোনালোকে চিলেক্ট কৰিব পাৰে, যদি আপোনালোকৰ শৌচালয় নাই। যদি ইয়াতে নেক্সট আহিছে শৌচালয় প্ৰকাৰ, যান্ত্ৰিকভাৱে পানী ঢলা ব্যৱস্থাযুক্ত শৌচালয়, নলীৰে সংযুক্ত পদ্ধতি, চেপ্টিক টেংকেৰে সংযুক্ত অন্য পদ্ধতি। ইয়াতে আপোনালোকৰ শৌচালয় প্ৰকাৰটো কেনেকুৱা ধৰণৰ হয়, আমাৰ নিজৰ ঘৰৰ হাতেদি বনোৱা আছিলে, চ' ইয়াতে মই অন্য পদ্ধতি দিছোঁ। তাৰপিছতে দ্বৈত গাঁতযুক্ত শৌচালয়, ইয়াতে আপোনালোকৰ শৌচালয় গাঁতযুক্ত হয়নে, যে আপোনালোকৰ সূৰ্যযুক্ত ভেণ্টিলেটৰযুক্ত গাঁত হয়নে না মুকলি গাঁত হয়, ইয়াতে আপোনালোকে সুধিছে। এইটো ভেণ্টিলেটৰযুক্ত গাঁত হয় নে কি হয়, ইয়াতে আপোনালোকে দি ল'ব। তাৰপিছতে নেক্সট আপোনালোকৰ আহিব একক গাঁতযুক্ত শৌচালয়। ইয়াতে আপোনালোকৰ যিটো ভেণ্টিলেশ্যনযুক্ত গাঁত হয়, শৈলবিহীন মুকলি গাঁত হয়, এককযুক্ত হয় নেকি না গৃহযুক্ত গাঁত শৌচালয় হয়, সেইটো সুধিছে। যদি একক গাঁতটো হয় এতিয়া একক গাঁতটো দিব, যদি দুশ গাঁতটো হয় আপোনালোকে নেক্সট দিব পাৰে ইয়াতে। তাৰপিছত সেৱা শৌচালয়, ইয়াতে আপোনালোকৰ মানুহৰ দ্বাৰা মলমূত্ৰ পৰিষ্কাৰ কৰা হয় নে জন্তুৰ দ্বাৰা মলমূত্ৰ পৰিষ্কাৰ কৰা হয়, চ' ইয়াতে আপোনালোকৰ কেনেকুৱা ধৰণৰ হয় সেইটো আপোনালোকে ইয়াত সুধিছে। ইয়াতে মুক্ত নলাৰ মলমূত্ৰ পেলোৱা। তাৰপিছত নেক্সট আপোনালোকৰ পেলনীয়া পানী যোৱা নলাৰ সংযোগ, ইয়াতে আপোনালোকৰ পেলনীয়া পানী যোৱা নলা আছেনে নাই সেইটো সুধিছে। যেনে মোৰতো নলাই নাই আমাৰ এৰিয়াত, চ' মোৰ ঘৰতো নাই, চ' ইয়াতে নলা নাই দি দিম মই। চৌহদৰ ভিতৰত গা ধোৱা ব্যৱস্থা আছেনে নাই সেইটো সুধিছে। গা ধোৱা ঘৰ, চালি নথকা গা ধোৱা ঘৰ আছেনে না গা ধোৱা ঘৰে নাই, ইয়াত দিব পাৰে আপোনালোকে। কিন্তু মোৰ চালি নথকা গা ধোৱা ঘৰ আছে, চ' ইয়াতে মই নাই দিছোঁ। তাৰপিছতে নেক্সট ৰান্ধনি ঘৰৰ ব্যৱস্থা আৰু LPG PNG সংযোগ। ৰান্ধনি ঘৰৰ ৰন্ধা বঢ়া LPG পৰা হয়নে, LPG আছেনে নাই, PNG আছেনে নাই সেইটো সুধিছে। চ' মোৰ LPG গেছ আছে, তো আছে। ঘৰৰ ভিতৰত ৰন্ধা বঢ়া কিন্তু ৰান্ধনি ঘৰত নহয়। LPG সংযোগিতা আছে নাই এইটো সুধিছে, যে এইটো আছে মোৰ লগত, চ' আছে। তাৰপিছত মুকলি ঘৰ বাহিৰৰ ৰন্ধা বঢ়া, যদি আপোনালোকৰ মুকলি বা ঘৰৰ বাহিৰত ৰন্ধা বঢ়া হয় নেকি সেইটো সুধিছে। চ' ইয়াতে মুকলি জেগাতটো আমাৰ বিশেষকৈ ঘৰৰ বাহিৰত ৰন্ধা বঢ়া হয় যদি ইয়াতে ৰন্ধন ব্যৱস্থা নাই দিব পাৰে, আছে দিব পাৰে। বাকী ৰন্ধনৰ ব্যৱস্থাৰ প্ৰধান ইন্ধন আপোনালোকে কি ইউজ কৰে, প্ৰধান খৰি ইউজ কৰে, শস্য পেলনীয়া, গোবৰ পিঠা, কয়লা, কেৰাচিন, LPG, বিজুলী, জৈৱ গেছ, সৌৰশক্তি, অন্যান্য। আপোনালোকে কি দি বিশেষকৈ ৰন্ধনত ব্যৱহাৰ কৰে, মানে ভাত শাক চব্জি বনাত কি ইউজ কৰে সেইটো দিছে। এনে মই খৰি ইউজ কৰোঁ, ইয়াতে খৰি দিছোঁ। তাৰপিছত ছেভ কৰক আৰু আগবঢ়াত ক্লিক কৰিব। ইয়াতে আপোনালোকৰ নেক্সট আহিব ৰেডিঅ' ট্ৰানজেকশ্যন আছেনে নাই। যদি ৰেডিঅ' ট্ৰানজেকশ্যন ইউজ কৰা আপোনালোকৰ যেনে যন্ত্ৰ পাতি আছে তেনে এটা দিব পাৰে, হয় দিব পাৰে বা নহয় দিব পাৰে। ইয়াতে যদি আছে আপোনালোকে হয় দিব, যদি নাই দিব। তাৰপিছতে নেক্সট ইয়াতে দূৰদৰ্শন আছে, দূৰদৰ্শন TV, মানে আপোনালোকৰ যদি TV আছে দেন ইয়াতে হয় আছে দিয়াৰ লগালগ ইয়াতে আপোনালোকে কি ডিছ, যেনে বিনামূলীয়া দূৰদৰ্শন ডিছ হয়নে না অন্য DTH হয়, কেৱল সংযোগী হয়, অন্যান্য কি হয়, ইয়াতে কি TV হয় আপোনালোকে ইয়াতে চিলেক্ট কৰি ল'ব আপোনাৰ ডিছ কি হয়। তাৰপিছতে ইণ্টাৰনেট উপলব্ধ আছেনে নাই, যেনে ইণ্টাৰনেট ইয়াতে আপোনালোকৰ আছে যদি লেপটপ কম্পিউটাৰ ইউজ কৰে, মোবাইল স্মাৰ্টফোনত বা অন্যান্য মাধ্যমত আপোনালোকে চায়, সেইটো হৈছে ইণ্টাৰনেট। চ' ইয়াতে ইণ্টাৰনেটটো আছে, মোৰ মোবাইল স্মাৰ্টফোনত ইউজ কৰা যায়। ইয়াতে লেপটপ কম্পিউটাৰ আছেনে নাই সেইটো দিছে, মোৰ যিহেতুকে আছে তো ইয়াতে মই আছে দিম, যদি আপোনালোকৰ নাই দিব। তাৰপিছত ইয়াতে আপোনালোকৰ টেলিফোন, মোবাইল ফোন, স্মাৰ্টফোন আছেনে নাই, কেৱল আছে যদি আপোনালোকৰ লেণ্ডলাইনৰ কাৰণে আছে যদি লেণ্ডলাইন দিব। কেৱল মোবাইল, স্মাৰ্টফোন, অন্য সাধাৰণ মোবাইল দুয়োটাই আছে নাই ইয়াতে দিব পাৰে, কাৰণ এইটো স্মাৰ্টফোন
হয় মোৰ সো এটা স্মাৰ্টফোন দিম তাৰপিছতে তললৈ আহিব সাইকেল আৰু স্কুৱাৰ মটৰ সাইকেল মডেল আছে না হেতু দিছে ইয়াতে মোৰ আছে সাইকেল নাই স্কুটাৰ মটৰ সাইকেল আছে না হেতু দিছে সো এটা আপোনালোকে দি ল'ব দুইটাই আছে মোৰ তাৰপিছতে আৰু হৈছে কাৰ জিপ ভেন ইয়াতে আপোনালোক আছে না সুধিছে তো এটো এটা মই নাই দি দিম তাৰপিছতে এটা নেক্সট আহিব পৰিয়ালটোৱে ব্যৱহাৰ কৰা প্ৰধান খাদ্য শস্য এটা আপোনালোকৰ প্ৰধান কি বস্তু খায় হেতু দিছে সো এটা আপোনালোকে চাউল ঘেহু জোৱাৰ বজৰা গম ধৰণৰ মোৰ ঘৰত চাউল খায় তো এটা চাউল তো তললৈ আহিব ইয়াতে সেভ কৰক আৰু আগবাহকৰ অপচন আছে সো এটা ক্লিক কৰিব সো এটা তাৰ পিছতে পূৰ্বলোচক মানে প্ৰিভিউ এটা আহি যাব ইয়াতে আপোনালোকে যি এতিয়ালৈকে ফিল কৰিলে গোটেই ডিটেইলছবোৰ আহি যাব এনে আমাৰ স্থানৰ তথ্য লোকপ্ৰিয় ঘৰৰ বিৱৰণ তাৰ পিছতে ইয়াতে আপোনালোকৰ মুৰব্বীৰ সৈতে জড়িত তথ্যসমূহ ইয়াতে আপোনালোকৰ ঘৰৰ যিমান যি ডিটেইলছ দিয়া হৈছিলে সেই গোটেই ডিটেইলছবোৰ ইয়াতে আহি যাব তাৰ পিছতে তললৈ আহিব যদি আপোনালোকৰ সবটো ঠিক আছে দেন ইয়াতে নিশ্চিত কৰক আৰু দাখিল কৰাৰ অপচন আছে যদি আপোনালোক কিবা ভুল হৈছে দেন ইয়াতে সম্পাদনা কৰিবলৈ ঘূৰি যাওক আছে আৰু যদি ড্ৰাফট হিচাপে সুৰক্ষিত কৰি ৰাখিব বিচাৰিছে মানে সেভ কৰি ৰাখিব বিচাৰিছে ইয়াতে সাবমিট কৰাৰ আগে তো ইয়াতে আপুনি সেভ কৰি থব পাৰে মোৰ ইয়াতে প্ৰতিটো ডিটেইলছ ঠিক আছে সো ইয়াতে মই নিশ্চিত কৰক আৰু দাখিল কৰকত ক্লিক কৰিম তাৰপিছতে ইয়াতে চূড়ান্ত দাখিলৰ পিছত দাখিল কৰা তথ্যৰ কোনো পৰিৱৰ্তন হ'ব নহয় আপুনি আগবাঢ়িবলৈ বিচাৰাটো নিশ্চিত নে ইয়াতে আপোনালোকৰ একবাৰ কনফাৰ্ম কৰাৰ পিছত আকৌ চেঞ্জ কৰিব পৰা নাযাব বুলি কৈছে সো সেইটো কাৰণে এবাৰ এটা আপুনি চেঞ্জ কৰাটো পিছত চেঞ্জ কৰিব নোৱাৰিবগে সেইটো কনফাৰ্ম কৰিবনে হয় নে নহয় সুধিছে সো এটা মই হয় কৰিম কাৰণ মোৰ প্ৰতিটো ডিটেইলছ ঠিক আছে সো মই সেইটো কাৰণে আকৌ চেঞ্জ কৰিব লগা একো কথা নাই তো তাৰ পিছতে ইয়াতে আপোনালোকৰ স্বগণনাৰ আইডি হৈছে H2 ইয়াতে আপোনালোকৰ যেটো আইডি হয় আইডিটো জেনেৰেট হৈ যাব কাৰণ এটো আপোনালোকৰ মেছেজতো আহি যাব ফিউচাৰ ৰেফাৰেন্সৰ কাৰণে আপোনালোক এটো জৰুৰী হ'ব আপোনালোকে এটো স্ক্ৰিনশ্বট মাৰি ৰাখিব পাৰে নতুবা আপোনালোকে সেভ কৰি ৰাখি দিব কাৰণ আপোনাৰ স্বগণনা প্ৰমাণপত্ৰ দাখিল কৰা হৈছে বুলি প্ৰুফ এটোৱে হ'ব আপোনাৰ সো দ্যাটছ ইট এনেদৰে আপোনালোকে যেটো সেলফ এনুমেৰেচন মানে আপোনালোকৰ সেলফ সেন্সাস আপোনালোকে কৰিব পাৰে যদি আপুনি কিবা অসুবিধা পাইছে দেন মোৰ কমেন্ট বক্স খোলা আছে আপোনালোকে কমেন্ট বক্সত মোক মেছেজ কৰি কমেন্ট কৰি সুধিব পাৰে মই আপোনালোকক নিশ্চয় উত্তৰ দিম সো থ্যাংক ইউ